এতিয়া মানে মই বহুত দিনৰ পৰা আমি আন্দোলন কৰি আছোঁ, সংগ্ৰাম কৰি আহিছোঁ, এটা তোমাৰ ষ্টেট দিছিলোঁ, ষ্টেট দি আহিছোঁ, ফ্লাইটো আহি আহিছোঁ, ফ্লাইটো আহি ফ্লাইটো আমি বিচাৰিছিলোঁ। আমি অসমত অসমী, অসমত আমি বিভাজন কৰিব নিবিচাৰোঁ, আমি অসমত বৰ অসম কৰিব বিচাৰিছোঁ। ভাৰতৰ সংবিধান আগটোৰ কৰি এতিয়া ভাৰতৰ সংবিধানৰ মতে সেই সংবিধান মতে যিটো এটা আছে সেইটোতে আমি বিচাৰিছোঁ। আমাৰ বাক্য আমাৰ অধিকাৰটো আমি গোটেইখিনি কথালৈ আমি অগ্ৰসৰ কৰিছোঁ। আমাৰ কাৰ্বি আংলং জিলা পৰিষদ, কেচ কাৰ্বি আংলং, ইষ্ট কাৰ্বি আংলং, মাছাও এই তিনিটা জিলাত লগাই কিনে আমি গোৱা ছিকিমকৈ বহুত গুণ আমাৰ কাৰ্বি আংলঙে ডাঙৰ। আৰু কাৰ্বি আংলং হওক হ'ল আৰু ডিমাচাও হ'ল আটাইতকৈ পুৰণি ডিষ্ট্ৰিক্ট হ'ল, ভাৰতৰ ভিতৰত আটাইতকৈ পুৰণা জিলা আছে। গতিকে আমি অটমাষ্ট্ৰীয় সম্পৰ্কে আমি আলোচনা কৰিছোঁ আৰু আমাৰ অফিচিয়েল অটমাষ্ট্ৰীয় সম্পৰ্কে আমাৰ অফিচিয়েল টক্স মাতিব লাগিব। ভাৰত চৰকাৰ আৰু লগতে কাৰ্বিঙৰ অটমাষ্ট্ৰী আৰু ডিমাচাও অটমাষ্ট্ৰী এই দুটা জিলালৈ আমাক মানে অফিচিয়েল টক্স এটা পাতিব লাগিব। মানুহখিনি আমাৰ যিবিলাকৰ সেই বস্তুটো আমি বিচাৰিছোঁ, এইটো সমস্যাটো সমাধান কৰিব লাগে। গতিকে আমি নিৰ্বাচনৰ প্ৰাকমুহূৰ্তত আপোনালোকে উদ্দেশ্য নাই, এটাই উদ্দেশ্য আমি কৈছোঁ যে ভাৰতৰ সংবিধান যিটো আৰ্টিকল 244, সেই আৰ্টিকল 244 অসমৰ ষ্টেটটো যে অফিচিয়েল টক্স আমাক মাতিব লাগে, যে বছৰৰ 3 মাহৰ মূৰে মূৰে আমাৰ অফিচিয়েল টক্সটো মাতিব লাগে যে অসমৰ ষ্টেট সমস্যা সমাধান কৰা স্বাৰ্থত। সেইটো কেন্দ্ৰ চৰকাৰে লেভেলত আমাৰ কাৰ্বিঙৰ অটনমাষ্ট্ৰী আৰু ডিমাচাও অটনমাষ্ট্ৰী দুটা জিলাত আমাৰ আৰু লগতে কেন্দ্ৰ চৰকাৰ এই তিনিটা চৰকাৰ হৈ আমাৰ অফিচিয়েল আলোচনা কৰিব লাগে বুলি আমি আজি মেমৰ মাতাৰে আমি কাৰ্বিঙৰ লগত আপোনালোকে জানে এতিয়ালৈকে আমি গম পোৱা মতে ক্লিয়াৰটো কৰা নাই। এতিয়া মোৰ লগতে আছে হৰিচিং বে, তেখেতে আমাৰ চৰ্চা আহিছে, গতিকে তেখেতে চৰ্চা আহিলে বা যিকোনো প্ৰাৰ্থী পদুমফুল হ'লে আমাৰ কাৰ্বি আংলঙৰ ডিমাচাও এটা বিপুল ভোটত জিত হ'ব। কাৰ্বি আংলঙৰ ডিমাচাও এটা এটা হিষ্ট্ৰী এটা ক্ৰিয়েট কৰিব, এটা বৰঞ্জী এটা ৰচনা কৰিব যে কাৰ্বি আংলং লোকসভা চিটৰ পৰা এবাৰ বিপুল ভোটত জড়িত হ'ব। আমাৰ চৰকাৰ পুনৰ বিজেপি চৰকাৰ অহাৰ পিছত, নৰেন্দ্ৰ মোদী প্ৰধানমন্ত্ৰী হোৱাৰ পিছত, মোদী চৰকাৰ অহাৰ পিছত আপোনালোকৰ সমস্যাটো আমি আলাপ আলোচনাৰ মাজতে সমস্যাটো সমাধান কৰিবৰ কাৰণে আমি চেষ্টা কৰিব লাগিব। আৰু কেন্দ্ৰীয় চৰকাৰ আৰু কাৰ্বিঙৰ অটনমাছ কাউঞ্চিল যিখিনি আমি কৰ্তালি যিখিনিকে আমি আলোচনা কৰিব লাগে বুলিছোঁ, যে 3 মাহৰ মূৰে মূৰে যিটো আলোচনা কৰি বুলি আমি দাবী কৰিছোঁ, সেইটো তেখেতে মানে অফিচিয়েল মাতি তেখেতে কৰিছে।